গুড মর্নিং ৰেছকল, কি খবৰ আপোনালোক সকলৰ? ভালে চাগে। আৰু এতিয়া আহিলো শুভ আঠমঙল খাবলৈ। ইয়াৰ নিশ্চয় এতিয়া ধুনীয়াকৈ গেটখন বনাই থৈছে বাৰু। আৰু এতিয়া যাম গেটৰ ভিতৰলৈকে। আৰু এতিয়া আমাৰ লগত আছে জেঠ আৰু খুৰাহঁতে বিভিন্ন ধৰণৰ আমাৰ লগত লগ হৈ আহিছে। আৰু ইয়াৰ হৈছে আমাৰ দৰা আৰু কইনা সাজত পূৰা ধুনীয়াকৈ আছে বাৰু। আৰু ইয়াৰ বহুতে কথা পাতিলোঁ দৰা আৰু কইনাৰ লগত। আৰু এতিয়া বৰ্তমান হেণ্ডশ্বেক টেনশ্বেক ল'লোঁ বাৰু। আৰু হেণ্ডশ্বেক টেনশ্বেক লৈ বৰ্তমান এতিয়া কথা পাতি আছোঁ দৰাৰ লগত। আৰু কিছু এটা টকা দিলোঁ। আৰু এতিয়া যাম ভাত খাবলৈ। ইয়াৰ নিশ্চয় দেখা যে বহুত ভাত চাত ভোক লাগি গ'ল বাৰু। বৰ্তমান 2:30 বাজিছে আৰু ইয়াৰ ভণ্টিহঁতে আছে লাইনত। আৰু এতিয়া মেইন হোটেললৈকে যাম। ইয়াৰ নিশ্চয় দেখা যায় ধুনীয়াকৈ হোটেলখন বনাইছে বাৰু, যিটো খাই আছে বহুত বিভিন্ন ধৰণৰ মাছ মাংস। আৰু ইয়াৰ আমাৰ খুৰীক লগ পালোঁ, দিয়ে নিশ্চয় দেখা পাইছে। আৰু খুৰীহঁতে গাহৰি পাপৰ কটা কটা খাই আছে, কি ধুনীয়াকৈ কটা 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 পাতা হ'ল। আৰু ইয়াৰ হৈছে জেঠা আৰু আটাৰ লগত ধুনীয়াকৈ একেলগতে ভাত চাত খাম। আৰু ইয়াতে ভণ্টি থাল আৰু গ্লাছখন থৈ গেল বাৰু। আৰু বৰ্তমান দিছে ভাত আৰু দাইল। আৰু দালিৰ লগত এতিয়া দি আছে মাছ। আৰু মাছৰ লগত আহি আছে এটা লাবৰা, ধুনীয়াকৈ ধুনীয়াকৈ ভাজি দিছে বাৰু দেই। আৰু বহুত ভাতত খাওঁ খাওঁ লাগি আছে আৰু ভাতখন থাকিব পৰা নাই। ইয়াৰ কাৰণে আৰু তাৰাতাৰি দিল বাৰু এয়া ভাজিখন। আৰু এতিয়া বাই বাই, নেক্সট ভিডিঅ'ত লৈ নিশ্চয় লগ পাম।